নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি জেঠ মাহৰ 26 তাৰিখ শুক্ৰবাৰ, ইংৰাজীৰ 2022 বৰ্ষৰ জুন মাহৰ 10 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 4:36 আৰু সূৰ্যাস্তৰ সময় 6:10। আজি তিথি হৈছে শুক্লা একাদশী তিথি। নিশা 1:11 পিছত শুক্লা দ্বাদশী তিথি হ'ব। নক্ষত্ৰ চিত্ৰা নক্ষত্ৰ। নিশা 11:40 পিছত স্বাতী নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলক কন্যা ৰাশি, বৈশ্য অথবা শূদ্ৰবৰ্ণ আৰু ৰাক্ষসগণ হ'ব। দিনৰ 12:13 পিছত জন্ম হোৱা শিশুসকলৰ তুলা ৰাশি, শূদ্ৰ অথবা ক্ষত্ৰিয়বৰ্ণ হ'ব। পুনৰ নিশা 12:02 পিছত জন্ম হোৱা শিশুসকলৰ দেৱগণ হ'ব। আজিৰ দিনটোত মৃতকে দুখ নাপায় যদিও নিশা 1:31 পিছত স্বৰ্গগামী হোৱাসকলে একপাত দুখ পাব। আজি যাত্ৰা মধ্যম যদিও পশ্চিম দিশত যাত্ৰা নিষেধ। শুভ কৰ্ম গাত্ৰহৰিদ্ৰা, অব্যৰাহ্ন, নামকৰণ, নিষ্ক্ৰমণ, চূড়াকৰণ, কৰ্ণবেধ, বিদ্যাৰম্ভ, উপনয়ন, দেৱগৃহাৰম্ভ, দেৱগৃহ প্ৰৱেশ, নৱবস্ত্ৰ পৰিধান, পুংৰত্ন ধাৰণ, শংখৰত্ন ধাৰণ, দেৱতা গঠন, ক্ৰয় বাণিজ্য, বিপন্যাৰম্ভ, গ্ৰহ পূজা, শান্তি সষ্টয়ন, বীজ ৰোপণ, বৃক্ষাদি ৰোপণ, ধান্য ছেদন, ধান্য স্থাপন, কাৰখানাৰম্ভ, কুমাৰী নাসিকা বেদ, বাহন ক্ৰয় বিক্ৰয়, কম্পিউটাৰ নিৰ্মাণ আৰু চালন আদি শুভকৰ্ম আজিৰ দিনটোত দেখা যায়। শুভ সময় দিনৰ 12:08 পৰা 2:49, নিশা 8:31 পৰা 12:44, পুনৰ 2:49 পৰা 3:31 পৰ্যন্ত শুভ সময় আজিৰ দিনটোত দেখা যায়। বিবিধ শ্ৰাদ্ধ, একাদশীৰ একনিষ্ঠ আৰু সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি নিৰ্জল একাদশী, লগতে গায়ত্ৰী জয়ন্তী। আনহাতে অসমৰ গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীদেৱৰ জন্মদিন। স্বৰ্গীয় দেৱগোস্বামীদেৱ আছিল একাধাৰে সমাজ সংস্কাৰক, সাহিত্যিক, প্ৰাচ্য তত্ত্ববিদ, মুক্তিযুঁজাৰু আৰু ৰাজনৈতিক। খাদ্যৰ দিশত আজি একাদশী তিথি হোৱা হেতুকে উৰহি খোৱা নিষেধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। প্ৰিয় দৰ্শক শ্ৰোতা, তাৰ আগতে আপোনালোকক এটি অনুৰোধ কৰোঁ যে যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থওক। তেতিয়া আপোনালোকে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আৰু প্ৰতিদিনৰ ৰাশিফলসমূহ অতি সহজে আৰু পোনপ্ৰথমেই পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ কৰ্মক্ষেত্ৰত আৰ্থিক চিন্তা বৃদ্ধি পাব। খৰচ কৰোঁতে সচেতনতা অৱলম্বন কৰক। আজি আপুনি শাৰীৰিক তথা মানসিকভাৱে অশান্তি ভোগ কৰিব পাৰে, সেয়েহে মনটো সুস্থিৰ কৰি ৰাখিবলৈ যত্ন কৰক। ব্যৱসায়ীসকলৰ দিনটো শুভ। আজিৰ দিনটোত আপোনাৰ ভুল ঠাইত অৰ্থ প্ৰয়োগৰ সম্ভাৱনা দেখা যায়, সেয়েহে বিনিয়োগৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰক। ঘৰুৱা দিশটো আজি আপোনাৰ বাবে উৎসাহজনক। দীৰ্ঘদিনীয়া প্ৰচেষ্টাই সফলতা আনিব। সামাজিক বা আত্মীয়ৰ কোনো ঘটনাৰ বাবে আপুনি আজি মানসিক আঘাতত ভুগিব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ শুভ। নিবনুৱাসকলে বিশ্বাসী ব্যক্তিৰ দ্বাৰা প্ৰতাৰিত হোৱাৰ সম্ভাৱনা দেখা যায়। প্ৰেমৰ দিশত প্ৰেমাস্পদৰ প্ৰতি আপোনাক আজি আৱেগিক হোৱা দেখা যাব। স্বাস্থ্যৰ দিশত আজি আপুনি দুৰ্ঘটনা আদিৰ পৰা সাৱধানতা অৱলম্বন কৰক। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সেউজীয়া, গোলাপী আৰু কমলা। শুভ সংখ্যা 1, 8 আৰু 9। শুভ ধাতু হৈছে তাম আৰু সোণ।
আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ কৰ্মত ব্যস্ততা বৃদ্ধি পোৱাৰ লগতে নতুন কৰ্মলাভৰ সম্ভাৱনাও দেখা যায়। আপোনাৰ কৰ্মদক্ষতাই আপোনাৰ সুনাম বৃদ্ধি কৰিব। কৰ্মক্ষেত্ৰত আপোনাৰ একনিষ্ঠতা বৃদ্ধি পাব। বাণিজ্য তথা বেহা বেপাৰৰ লগত জড়িতসকলৰ আজি মনটো গৌৰৱান্বিত হৈ থাকিব। আপুনি আজি ব্যৱসায় বৃদ্ধিৰ বাবে সাঁচতীয় ধনৰ প্ৰয়োগ কৰিবলগীয়া হ'ব পাৰে। আৰ্থিক দিশত লাভজনক। আপোনাৰ আজি আনৰ সোধপোছত অধিক খৰচৰ সম্ভাৱনাও দেখা যায়। পাৰিবাৰিক দিশত নতুন সম্পদ ক্ৰয়ৰ যোগ দেখা যায়। আজিৰ দিনটোত আপোনাক যিকোনো পৰিস্থিতিতে সিদ্ধান্তত অটল থকা দেখা যাব। ঘৰুৱা দিশত আপোনাৰ আজিৰ দিনটোত আনন্দময় পৰিৱেশ বিৰাজ কৰিব। ছাত্ৰ ছাত্ৰীসকলে আজি কোনো সমস্যাৰ মোকাবিলা কৰিবলগীয়া হ'লেও উৎসাহী হোৱা দেখা যাব। নিবনুৱাসকলৰ প্ৰশিক্ষণ অথবা অনুশীলন আদিত ব্যস্ততা বৃদ্ধি পাব। প্ৰেমিক প্ৰেমিকাসকলৰ উৎসাহ বৃদ্ধি পোৱাৰ লগতে স্থায়ী সম্পৰ্ক স্থাপনৰ পথ প্ৰশস্ত হ'ব। স্বাস্থ্যৰ দিশত আপুনি আজিৰ দিনটোত যত্নৱান হওক। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু মটীয়া। শুভ সংখ্যা 2, 3 আৰু 7। ধাতু হৈছে সিহা। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছো মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ অধিকাৰীসকলক আজি বন্ধু সদৃশ শত্ৰুৱে গোপনে অনিষ্টৰ চেষ্টা চলাব যদিও বিফল হ'ব। আপোনাৰ কৰ্মদক্ষতাই আপোনাৰ সুনাম বৃদ্ধি কৰিব। কৰ্মক্ষেত্ৰত আপোনাৰ একনিষ্ঠতা বৃদ্ধি পাব। ব্যৱসায় বাণিজ্যৰ লগত জড়িতসকলৰ কষ্টৰ মাত্ৰা বৃদ্ধি পাব। অৰ্থনৈতিক দিশত শুভ যদিও আপুনি পাবলগীয়া ধন লাভত বিড়ম্বনা আহিব পাৰে। ঘৰুৱা দিশত কিছু অশান্তিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব। আপুনি ধৈৰ্যশীল হ'বলৈ যত্ন কৰক। আজিৰ দিনটোত আপুনি আনৰ দ্বাৰা বঞ্চনা পাব পাৰে। আপুনি সহ্য কৰিলে আপোনাক সময়ে সহযোগ কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ সুপ্ত প্ৰতিভা বিকশিত হোৱাৰ যোগ দেখা যায়। নিবনুৱাসকলক আজিৰ দিনটোত নানা চিন্তাই ব্যাকুল কৰি ৰাখিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজি মধ্যম ফলদায়ক। প্ৰেমৰ দিশত আপুনি আজিৰ দিনটোত অযথা খৰচৰ পৰা নিজকে বিৰত ৰাখক। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা। শুভ সংখ্যা 3 আৰু 9। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত আনৰ বিশ্বাসভাজন হ'বলৈ সক্ষম হ'ব। দিনটোৰ আৰম্ভণিতে সূৰ্যক প্ৰণাম কৰি কৰ্ম আৰম্ভ কৰিলে কৰ্মত যিকোনো সমস্যাৰ সমাধান কৰিবলৈ সক্ষম হ'ব। আপুনি আজি কৰ্মক্ষেত্ৰত স্থায়ী সিদ্ধান্ত গ্ৰহণ কৰিবলৈ সক্ষম হ'ব। আৰ্থিক দিশত বিশেষ অসুবিধা দেখা নাযায়। ব্যৱসায়ীসকলৰ বহুদিনীয়া মনৰ আশা পূৰ্ণ হোৱাৰ সম্ভাৱনা দেখা যায়। সামাজিক, ৰাজনৈতিক আৰু সংবাদকৰ্মীসকলে আনৰ ওপৰত নিজৰ প্ৰভুত্ব বিস্তাৰৰ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। সাংসাৰিক জীৱনত সুখ শান্তি অটুট থাকিব। নিবনুৱাসকলে আজিৰ দিনটোত কষ্টৰ ফল লাভ কৰিবলৈ সমৰ্থ হ'ব পাৰে যদিও অতি উৎসাহী নহ'ব।
স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ আজি শুভ। শিক্ষাৰ্থীসকলে নিজৰ পিতৃ-মাতৃ নতুবা কোনো গুৰুসদৃশ ব্যক্তিৰ পৰা উপকৃত হ'ব পাৰে। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। আপোনাৰ শুভ ৰং বগা আৰু আকাশী। শুভ সংখ্যা 1, 7 আৰু 4। শুভ ধাতু হৈছে ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। আজিৰ দিনটোত সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ সন্মান প্ৰাপ্তিৰ যোগ দেখা যায়। আপোনাৰ আজি নিজৰ দক্ষতাৰ বাবে কৰ্মক্ষেত্ৰত আশা কৰাতকৈ অধিক ধন প্ৰাপ্ত হ'ব। কৰ্মক্ষেত্ৰত জীৱনসংগীৰ সহযোগে আপোনাক লাভান্বিত কৰিব। চাকৰিয়ালসকলে সফলতা লাভ কৰিব পাৰিব। কৰ্মস্থানত কোনো উচ্চপদস্থ বিষয়াৰ সহযোগ লাভ কৰাৰ সম্ভাৱনা দেখা যায়। ব্যৱসায়ত নতুন দিশৰ উদ্ভৱ হ'ব। বন্ধ হৈ থকা কাম আৰম্ভ হ'ব। পিতৃ-মাতৃৰ স্বাস্থ্যৰ উন্নতি ঘটিব। আপুনি আজিৰ দিনটো প্ৰসন্নতাৰে পাৰ কৰিবলৈ সক্ষম হ'ব। ঘৰুৱা দিশত জীৱনসংগীৰ সহযোগত কোনো কামৰ আৰম্ভণি কৰা দেখা যাব। নিবনুৱাসকলে যিমানেই কষ্ট কৰিব বা যত্ন কৰিব সিমানেই সফল হ'ব পাৰিব। ছাত্ৰ-ছাত্ৰীসকলৰ বঞ্চিত ফল প্ৰাপ্তিৰ যোগ দেখা যায়। প্ৰেমৰ দিশত আপোনাৰ আজি কোনো কাৰণত মতানৈক্যতা হ'ব পাৰে। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ ফলদায়ক। আপুনি ৰাতিপুৱা সূৰ্য দেৱতাক প্ৰণাম কৰিলে উপকৃত হ'ব পাৰিব। আপুনি ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মুগা। শুভ সংখ্যা 4, 7 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ যিসকল অধিপতি সাহিত্য, সংস্কৃতি, আইন আৰু ৰাজনীতিৰ লগত জড়িত তেখেতসকলে আজি সামাজিক দিশত যশস্যা লাভ কৰিবলৈ সক্ষম হ'ব। আজি আপোনাৰ বহুদিনীয়া মনৰ আশা পূৰ্ণ হোৱাৰ যোগ দেখা যায়। দৈহিক কষ্টতকৈ মানসিক সুখে দিনটো সুখদায়ক কৰি তুলিব। কৰ্মস্থানত ব্যস্ততা বৃদ্ধি পাব। ব্যৱসায়ীসকলে সাহসী পদক্ষেপ ল'বলৈ সক্ষম হ'ব। শত্ৰুৰ পৰিকল্পনা বিফল হোৱাৰ যোগ। আপোনাক লৈ আজি আত্মীয়ই গৌৰৱ অনুভৱ কৰা দেখা যাব। এই ৰাশিৰ জাতক জাতিকাসকলৰ ঘৰুৱা দিশত কোনো শুভ কাৰ্যই আনন্দ প্ৰদান কৰিব। নিবনুৱাসকলৰ সফলতাৰ পথ প্ৰশস্ত হ'ব। ছাত্ৰ-ছাত্ৰীসকলে অধিক কষ্টসহিষ্ণু হোৱা দেখা যাব। প্ৰেমত আকস্মিক সংযোগ আহিব পাৰে। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 2, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ অধিপতিসকলে কাৰ্যক্ষেত্ৰত আজিৰ দিনটোত অধিক শ্ৰম কৰাৰ ফলত সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ীসকলে নিজৰ প্ৰাপ্য ফলৰ পৰা আজিৰ দিনটোত বঞ্চিত হ'ব পাৰে। আপুনি ধৈৰ্যবান হওক। ঘৰুৱা দিশত আপোনাক আজি কোনো সদস্যৰ বাবে চিন্তাকুল হৈ থকা পৰিলক্ষিত হ'ব। ছাত্ৰ-ছাত্ৰী তথা নিবনুৱাসকলৰ বাবে আজিৰ দিনটো আশাব্যঞ্জক নহয় যদিও নিজৰ লক্ষ্যত উপনীত হ'বৰ বাবে আপুনি
যত্নশীল হোৱা উচিত। আজিৰ দিনটোত তুলা ৰাশিৰ জাতক জাতিকাসকলে খাদ্য গ্ৰহণৰ প্ৰতি সতৰ্ক হোৱাটো বাঞ্ছনীয়। আপুনি আজিৰ দিনটোত যাত্ৰা নকৰাই শ্ৰেয়। প্ৰেমৰ দিশত আপুনি আজি অধিক ৰোমান্টিক হ'ব। আনহাতে বহুদিনে চলি অহা মতানৈক্যতা দূৰ হোৱাৰ সম্ভাৱনা দেখা যায়। তুলাৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা হাত সাৰিব পাৰিব। তুলাৰাশিৰ অধিপতিসকলৰ শুভ ৰং বেঙুনীয়া। শুভ সংখ্যা 2, 13 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছো বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ ধৰ্মীয় অনুষ্ঠানত মনোযোগ বৃদ্ধি পাব। গৃহৰম্ভ বা সন্তানৰ শুভকৰ্মৰ যোগ দেখা যায়। কৰ্মত নতুন যাত্ৰা আৰম্ভ হ'ব পাৰে। আপোনাৰ আজিৰ দিনটোত সম্পত্তি লাভৰ যোগ দেখা যায়। ব্যৱসায়ীসকলক কোনো শুভ সংবাদে উৎফুল্লিত কৰিব। আৰ্থিক দিশত আপোনাৰ আজি ব্যয় বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলে প্ৰতিযোগিতামূলক কামত সতৰ্ক হোৱা উচিত। নিবনুৱাসকলৰ কৰ্মলাভৰ যোগ। মানসিক দিশত হঠাৎ কষ্টৰ সন্মুখীন হলেও স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ আজিৰ দিনটো শুভ। প্ৰেমত কোনো তৃতীয় ব্যক্তিৰ কাৰণে সমস্যাৰ সৃষ্টি হ'ব পাৰে যদিও সেয়া সাময়িক। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা আৰু সোণালী। শুভ সংখ্যা 1, 6 আৰু 8। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছো ধনুৰাশিলৈ। ধনুৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত অধিক উৎসাহী হোৱা দেখা যাব। কৰ্মস্থানত সুযোগ লাভ কৰিব। আনহাতে বাণিজ্যৰ লগত জড়িতসকলৰ নতুন পথ মুকলিৰ যোগ। সামাজিক দিশত জড়িতসকলে অপবাদৰ পৰা মুক্ত হ'ব। ঘৰুৱা দিশত শান্তি ঘূৰি আহিব। সন্তানৰ প্ৰতি মোহ বৃদ্ধি পাব। পিতৃ মাতৃৰ স্বাস্থ্যক লৈ চিন্তিত হ'ব পাৰে। নিবনুৱাসকলে সমস্যাৰ পৰা মুক্ত হ'বলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ বাধা দূৰ হ'ব। প্ৰেমত প্ৰেমাস্পদক উচিত সন্মান দিবলৈ যত্ন কৰক। পৰাপক্ষত আনৰ আগত গোপন কথা প্ৰকাশ নকৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত যিসকলে ৰোগাক্ৰান্ত হৈ আছে তেখেতসকলে আজি উন্নত অনুভৱ কৰিব। ধনুৰাশিৰ অধিপতিসকলে ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বাদামী আৰু হালধীয়া। শুভ সংখ্যা 2 আৰু 12। শুভ ধাতু হৈছে ব্ৰঞ্জ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে শুভ দেখা যায়। আজিৰ দিনটোত আপুনি মনে বিচৰা ধৰণে কৰ্ম সম্পাদন কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ীসকলৰ আয়ৰ লগতে ব্যয়ো বৃদ্ধি পাব। শিক্ষাৰ্থীসকলৰ বৌদ্ধিক ক্ষমতা বৃদ্ধি পাব। ঘৰুৱা দিশত জীৱনসংগীৰ স্বাস্থ্যৰ প্ৰতি যত্নৱান হওক। নিবনুৱাসকলে আজিৰ দিনটোত সতৰ্কতা অৱলম্বন কৰা উচিত, কিয়নো আপোনাৰ আজি কোনো আত্মীয়ই কৰ্মত বাধা সানিব পাৰে। প্ৰেমত প্ৰেমাস্পদৰ পৰা সম্পূৰ্ণ সহযোগ আপুনি আজি লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত আপুনি পুৰণি ৰোগৰ পৰা
পৰিত্ৰাণ পাব। আপুনি প্ৰতিটো কামৰ আৰম্ভণিতে ভগৱান শিৱক স্তুতি কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং নীলা আৰু সেউজীয়া। শুভ সংখ্যা 6 আৰু 12। শুভ ধাতু হৈছে সিহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ অধিকাৰীসকলক আজি বন্ধু সদৃশ শত্ৰুৱে গোপনে অনিষ্টৰ চেষ্টা চলাব যদিও বিফল হ'ব। আপোনাৰ কৰ্মদক্ষতাই আপোনাৰ সুনাম বৃদ্ধি কৰিব। কৰ্মক্ষেত্ৰত আপোনাৰ একনিষ্ঠতা বৃদ্ধি পাব। বাণিজ্য তথা বেহা বেপাৰৰ লগত জড়িতসকলৰ আজি মনটো গৌৰৱান্বিত হৈ থাকিব। আৰ্থিক দিশত লাভজনক। আপোনাৰ আজি আনৰ সুদ পোছত অধিক খৰচৰ সম্ভাৱনাও দেখা যায়। পাৰিবাৰিক দিশত নতুন সম্পদ ক্ৰয়ৰ যোগ দেখা যায়। নিবনুৱাসকলৰ সফলতাৰ যোগ। ছাত্ৰ ছাত্ৰীসকলক অধিক কষ্টসহিষ্ণু হোৱা পৰিলক্ষিত হ'ব। প্ৰেমৰ দিশত আপুনি প্ৰেমাস্পদৰ লগত মত বিনিময়ত অহংকাৰ ভাৱ ত্যাগ কৰিবলৈ যত্ন কৰক। স্বাস্থ্যৰ দিশত পেটৰ সামান্য সমস্যাই আজি আপোনাক আমনি কৰা দেখা যাব। আপুনি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক। বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং বগা আৰু বেঙুনীয়া। শুভ সংখ্যা 1, 4 আৰু 7। শুভ ধাতু হৈছে লোহা আৰু সিহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো ৰাশিচক্ৰৰ অন্তিমটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ অধিপতিসকলে কৰ্মক্ষেত্ৰত বিনম্ৰ আৰু সংযমী হ'বলৈ চেষ্টা কৰিলে উপকৃত হ'ব। ব্যৱসায়ীসকলে আজিৰ দিনটোত চিন্তামুক্ত হৈ থাকিব পাৰিব। আপুনি আনক দিয়া কথাৰ মূল্য ৰাখিবলৈ যত্ন কৰক। এই ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত হঠাৎ ভ্ৰমণৰ যোগ দেখা যায়। এই ৰাশিৰ যিসকল ব্যক্তি সাহিত্য সংগীতৰ লগত জড়িত তেওঁলোকৰ বাবে আজিৰ দিনটো উত্তম ফলদায়ক। ছাত্ৰ ছাত্ৰীসকলে কোনো প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে ভাল পৰিণাম পাবলৈ সক্ষম হ'ব। নিবনুৱাসকলৰ সুপ্ত প্ৰতিভা বিকশিত হোৱাৰ যোগ দেখা যায়। ঘৰুৱা দিশত আপোনাৰ আজি সুখ শান্তিয়ে বিৰাজমান কৰিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজি মধ্যম ফলদায়ক। প্ৰেমত বিবাহৰ পথ প্ৰশস্ত হোৱাৰ যোগ। আপুনি বিষ্ণু নাৰায়ণৰ নাম লৈ দিনটো আৰম্ভ কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 2, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক। তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছো বিদায়। ধন্যবাদ।